স্পোর্টস আছে এটা আরআর 310 গাড়িটো আছে বিএস 4 আর বিএস 6 তো মানে এটো রেসিং মার ফ্রেন্ডস আজি নগাঁও বাইক পয়েন্টত আহিছোঁ লগৰ ল'ৰা আৰু আমাৰ লগৰ ল'ৰা আহিছে ৰিপুল ৰাবুল আৰু লগৰ কেইটামান আহিছে চবে বাইক এটা ল'ব আহিছোঁ ৰিপুল ৰাবুলে ল'ব আপোনাৰ নতুন মানে নতুন মানে ছেকেণ্ড হেণ্ড ডিলাৰতে আহিছোঁ গাড়ীটো আপোনাৰ 3 বছৰমান পুৰণা হয় আপাচি আপোনাৰ ইয়াতে 10 TVS আৰু গাড়ীটো আপোনালোকক অলপ পিছত দেখাম আৰু দাম দৰ হৈ আছে লগত দেখাই আছোঁ গাড়ীটো কেনেকুৱা আৰু কিমান টকা হৈছে বাজেট সেইটোও কম গাড়ীটো বহুত চুপাৰ মডো আছে কিবা কিবি ফিচাৰ্ছ আছে আপোনালোকে সেইটো অলপ অলপ কম বৰ্তমান গাড়ীটো ফলত দেখা আপোনালোকক ভিতৰত যাওঁ ব'লক গাড়ীটো দেখাম সেইটো নগাঁও বাইক পইণ্ট আৰু এইটো হ'ল ডিলাৰটো আৰু ছেকেণ্ড ডিলাৰ ইয়াত ভাল ভাল গাড়ী পাই যাব আপোনালোকে যদি আহে ইয়াত কণ্টেক্ট কৰিব পাৰিব কণ্টেক্ট নম্বৰ বাৰু মই আপোনাৰ ডিছক্ৰিপশ্যনত দি দিম লগত ভিতৰত কথা পতা হৈ আছে ধুনীয়া ধুনীয়া গাড়ীও আছে ইয়াত ডিউক আছে এক্সপালছো আছে আৰু ভাল ভাল গাড়ী আছে আপোনালোকে চাব পাৰিব আমি ইয়াত ডিল কনফাৰ্ম কৰি আছোঁ বাকী আপোনালোকে চাই থাকক আমাৰ লগত চেনেলটো ইয়াত ধুনীয়া ধুনীয়া বাইক পাই যাব কণ্টেক্ট নম্বৰটো বাৰু মই দিয়ে দিম গুলালৈ আহা পুৰা ৰেডি হৈ গ'ল এই আছে আমাৰ যি আছে এই নতুন গাড়ী এটা তাৰ কাৰণে চাবচোন তুমি কি গাড়ী ল'বা কৈ দিয়া কমেণ্টত চিন্তা ল'বা কাৰোবাৰ যদি ছেকেণ্ড হেণ্ড আছে দে ক'বা আৰু ছেকেণ্ড হেণ্ড হে লাগে তোমাক কাৰোবাৰ যদি আছে কৈ দিবা কণ্টেক্ট কৰিব পাৰিবা লগতে আমাৰ চহী মাৰা হৈ আছে এইটো চাই লওক আৰু এয়া আমাৰ নগাঁও বাইক পইণ্টৰ মেইন মহাজন আৰু ইয়াৰ এই হৈ গ'ল ফ্ৰেণ্ডছ চাবি আহি গ'ল টিভিএসটো 45ত দি দিব 45 নে 48 কৈছিলে চৰি 48ত দি দিব 45 48ত দিব এইটো 45 বা 48ৰ ভিতৰত দি দিব আৰু এই দুটা বাকী এইকেইটা অলপ কম হ'ব চাগে এতিয়া পুৰণা পৰা নতুন কৰি দিয়া হ'ব আৰু এইফালে 200 এতিয়া মোৰ ওচৰত আছে এতিয়া আৰআৰ 310 গাড়ীটো হৈছে বিএছ 4 আৰু বিএছ 6ত মানে এইটো ৰেচিং মই আপোনাৰ এটা ভিডিঅ'ত চাইছিলোঁ এইটো বেছি স্পীড দেখাইছিলে বিএছ 4 হয় বাকী এইটো আপোনালোকে গাড়ীটো চাই লওক বিএছ 4টো মানে বিএছ 6ৰ লগত কম্পেয়াৰ কৰিছিলে তাত মানে বিএছ 4টোহে জিকিছে 175 মান উঠিছিলে আৰু বিএছ 6টো 169.70 এনেকৈ উঠিছে গাড়ীটো আপোনাৰ বহুত ধুনীয়া আৰু কম দামত পাইছে গাড়ীটো 140 140,000 টকাত পাইছে গাড়ীটো বহুত মজা গাড়ী মিচিনটো অলপ মানে চাৰ্ভিচিং কৰালে কৰাৰ পিছত এতিয়া আপুনি অলপ কথা চলাম পাৰ্টি চাৰ্টি সৰু সুৰা কৰিলোঁ বাকী আপোনালোকে ভালকৈ চাই লওক মই আপোনালোকক ঘূৰাই দেখাই দি আছোঁ গাড়ীটো লৈছে ৰাবুল বুলি কয় ল'ৰাটোৰ নাম হৈছে ৰাবুল এইটো দুটাই গাড়ী সিহঁতৰে হয় এইটো আজি নতুনকৈ লৈছে নতুন মানে ছেকেণ্ড হেণ্ড গম পাইছে আৰু নতুনকৈ ইহঁতে লৈছে নতুনকৈ বাকী সেইটো সিহঁতৰ KTM আৰু এইটো হয় সিহঁতৰে বাকী চাই লওক গাড়ীটো আছে কেনেবালে ক'ব আৰু বাইকটো কেনেকুৱা লাগিছে ক'ব কমতে পাইছে আপোনালোকে সেই ডিলাৰত যাব পাৰে নতুন নতুন গাড়ী কমতে পাব আপোনালোকে যাব পাৰে চাই ল'ব